Asweri, Zupasbon or Patoni Melilla Dipanka Nathe. Guwahati Uzan Bazar Jiori, Guwahati Biswabidyalayin, Mahabidyalayor Adhyapika, Dr. Rupa Hazarikar Hoite, Biba Pahot Abodh Hol. Hodo Ahom Chatra Sanghor Hoito Prakton Sabhapati Dipanka Nath. Dorar Khazat Dipanka Nath. Jugbo Zibonor Patoni Melile. Dipanka Nathe Asur Hodjo Prakton Hobhapotir Bia Asur Pro Oibahotiloi Jibonor Dito Ininsot Poridile Dipanka Nathe Guwahatir Ujan Bazaror Jiori Dr. Rupa Hazarikar Pani Grohon Korile Asur Hodjo Prakton Hobhapotigorakie Abnalo Kataye Hubafik Bisaisu অসমৰ জনসাধাৰণে আমাক ইয়াৰ আগতো দিহা পৰামৰ্শ দি আহিছিল গতিকে ঘৰুৱা কথাৰ লগত কিছুদিনৰ বাবে জড়িত হ'ম বৃহস্পতিবাৰে গুৱাহাটীৰ সোমনাথ মন্দিৰত সম্পন্ন হয় বিবাহ কাৰ্য দৰাৰ ছাতি ধৰাৰ পৰা আগুৱাই অনালৈ সংগ দিলে আছৰ কেন্দ্ৰীয় নেতৃত্বই আয়তীৰ উৰুলি পুৰোহিতৰ মন্ত্ৰ শ্ৰৱণৰে আৰম্ভ হ'ল বিবাহৰ মাংগলিক কাৰ্যসূচী ভাতৃপতিম দীপাঙ্কৰ নাথৰ বিয়ালে আহিছো আৰু এতিয়া বিয়াৰ যিখিনি আধ্যাত্মিক কামখিনি চলি আছে আৰু দীপাঙ্কৰ নাথে আজিৰ পৰা তেওঁৰ যুগ্ম জীৱন আৰম্ভ কৰিব মই তেখেতৰ প্ৰতি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো তেখেতৰ নতুন জীৱন সুখৰ হওক আমি ছাত্ৰহন্তাৰ পৰিয়ালৰ তৰফৰ পৰা তেখেতলৈ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছো তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছো তেওঁৰ যুগ্ম জীৱন সুখৰ হওক দীৰ্ঘদিনীয়া আশা পূৰণ হল Dipanka Nathor, Pitri Matriro Putra Bibahor Dintu Babe, Opek Kakuriasil, Pitri Matriye. My pity is a restaurant on the Kurias. Around as if I trees was all another Bahiro Tassi. Ever a Biahon Patidule, Amir Muktohom, Hegarone, a Biahon or Karanakov Zordillo, Amar Zorote, he be a Valagahol. দীর্ঘদিনীয়া বন্ধুত্বৰ সম্পৰ্ক পালে এটা নাম জীৱনৰ বাটত দুয়ো দুয়োৰে সহযোগী হৈ আগুৱাই যোৱাৰ পণ লৈ কইনা সাজিলে ডক্টৰ ৰূপা হাজৰিকাই ভালেই লাগিছে মোৰ গোটেই পৰিয়াল পাতি আহিছে তেওঁলোকৰ পৰিয়ালৰ মানুহো আহিছে আৰু আপোনালোকতো আছেই আপোনালোকৰ শুভকামনা মই প্ৰথম দিনৰ পৰা পাইয়ে আছো আপোনালোকৰ সহায় সহযোগিতাৰ বাবে অশেষ ধন্যবাদ থাকিব গোটেই দিনটো খোৱা-বোৱা কৰিব ভাল লাগিলে সকলো সামিষ্ট্ৰীৰ মিশনতে এটা বন্ধুত্বপূর্ণ সম্পর্কৰ প্ৰয়োজন। অতিকে বন্ধুত্বপূর্ণ সম্পর্কৰ যেটো আৰম্ভনি হল বন্ধুত্বপূর্ণ সম্পর্কৰ মই তেকিন বুলি ভাবিছো। মন্দিৰত বিবাহ সম্পন্ন কৰাৰ পিছতে অভ্যৰ্থনাৰ বাবে আকৰ্ষণীয়কৈ সজাই তোলা হৈছে বিবাহ স্থলী। আত্মীয় স্বজন বন্ধু বৰ্গ শুভাকাংক্ষীৰ উপস্থিতিত বিবাহ কাৰ্য আৰু অভ্যৰ্থনা অনুষ্ঠিত হয়। আনহাতে 18 ডিসেম্বৰত দীপাঙ্কৰ নাথৰ জন্মস্থান গোৱালপাৰাৰ বাকাইটৰী গাঁৱত অনুষ্ঠিত হ'ব অভ্যৰ্থনা মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমানৰ সহযোগত কেমেৰাত প্ৰভাস সিংৰ সৈতে মৌসুমী শৰ্মা বৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট